নবোৱাৰীৰ ৰহস্যজনক মৃত্যু উত্তপ্ত বাইহাটা বিবাহপাশত আবদ্ধ হোৱা পাঁচ মাহ নহওঁতেই এই মৰ্মান্তিক ঘটনা। এয়া ঘটনাৰ পাছৰ দৃশ্য। বোৱাৰীগৰাকীৰ মৃত্যুৰ পাছত স্বামী চিকিৎসালয় প্ৰাংগণত উপস্থিত হোৱাৰ লগে লগে একাংশ উত্তেজিত লোকে উদ্যত হৈ লোকজনক প্ৰহাৰ কৰিলে আৰক্ষীৰ সন্মুখতে। পৰিয়ালৰ অভিযোগ, এয়া পৰিকল্পিত হত্যাকাণ্ড। আমি 3:30 বজাত ৰাতি ফোন পালোঁ যে ভণ্টি মানে কি এডমিট হৈ আছে বুলি ক'লে মেডিকেলত। তাৰে পিছত মানে কি আমি আহিলোঁ, দেখাবলৈ যে আইচিউত ভৰ্তি। ল'ৰাজনক সুধিলোঁ মই বোলে কি হৈছে, সঁচা কথা কোৱা নাই। তাৰে পিছত ভিতৰৰ ষ্টাফৰ মানুহ আহিছে, আহি কিনে মোক কৈ আছে বাইদেউ কিবা দেখোন দলত চেনৰ এনেকুৱা আঁচ আছে। ক'লে কি আছে, মই কালি পৰহি তাইৰ লগত কথা পাতিছোঁ, চব ভালেই আছে। যেতিয়া নেকি মই ভিতৰত গ'লোঁ দেখিলোঁ যে হয় তাইখিনি চাল যাই আছে আৰু দাগ আছে। এইখিনি মোৰ সন্দেহ কি হ'ব, ল'ৰাটোৰ ওপৰতে সন্দেহ, হত্যা কৰিছে বুলি। ঘটনাৰ স্থান বাইহাটাৰ কমলপুৰ সুনেশ্বৰত। দীৰ্ঘদিনীয়া প্ৰেমৰ সম্পৰ্কৰ পাছত গঢ় লৈ উঠা এই বৈবাহিক সম্পৰ্কত নিতৌ চলিছিল দুয়োৰে মাজত সংঘাত। পাৰিবাৰিক কণ্ডলে অৱশেষত ল'লে ভয়ংকৰ ৰূপ। সংকটজনক অৱস্থাত ইমা দাস নামৰ মহিলাগৰাকীক নিশা বাইহাটাস্থিত গেট হাস্পতাললৈ নিয়া হৈছিল যদিও অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে ইমা দাসে। এয়া চিকিৎসালয়ৰ বাহিৰৰ পৰিৱেশ। হুকাকুল পৰিৱেশৰ মাজতেই পৰিয়ালে ঘটনাৰ তদন্তৰ দাবী জনোৱাৰ লগতে ন্যায় বিচাৰি চিকিৎসালয় প্ৰাংগণত সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতি। ইফালে বোৱাৰীগৰাকী একাংশই গ্ৰাহস্থ হিংসাৰ বলি হোৱাৰো অভিযোগ তুলিলে। পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰা পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হৈ অভিযুক্ত স্বামী বসন্ত দাসক কৰায়ত্ব কৰিলে। আৰক্ষীৰ তদন্তৰ পিছতহে স্পষ্ট হ'ব প্ৰকৃত ঘটনাৰ ৰহস্য। স্বামী বসন্ত দাস চি আৰ পি এফৰ জোৱান হোৱাৰ বিপৰীতে ইমা দাস বঙাইগাঁও চিভিল হাস্পতালৰ জি এন এমত কৰ্মৰত আছিল। এই ঘটনাই সমগ্ৰ অঞ্চলটোতে হুকাকুল পৰিৱেশৰ সৃষ্টি কৰিলে। বাইহাটা চাৰিআলিৰ পৰা কৃপাংকৰ ডেকা, DA News+।